হয় স্যার, রাহুল গান্ধীর ভারত জোড়ো ন্যায়যাত্রার আজি পঞ্চমটো দিন, আজ অসমত দ্বিতীয়টো দিন। অসমত দ্বিতীয়টো দিনৰ কাৰ্যসূচীত ইতিমধ্যে নিমাতী ঘাটৰ পৰা মাজুলীলৈ ৰাওনা হৈছে। এয়া সব আমি ফেৰীত আছো। রাহুল গান্ধী সভাপতি গৌরব গগৈ উপস্থিত আছে। এখন জ্যেষ্ঠ নেতাসকলৰ ভিতৰত আমি যদি চাওঁ, জ্যেষ্ঠ নেতা এ আই চি চিৰ সাধাৰণ সম্পাদক জয়রাম রমেশ, আনকি সাধাৰণ সম্পাদক জিতেন্দ্ৰ, এ সাংগঠনিক সাধাৰণ সম্পাদক কে চি বেণুগোপাল, কে চি বেণুগোপাল উপস্থিত আছে। যদি সম্ভৱ হয় আমি এয়া সামগ্রিক পরিবেশ দেখাইছে কেমেরা পার্সন হেমন্ত শর্মার কেমেরাত বন্দী হওয়া এই দৃশ্য। আর আমি নাওয়ে যাত্রা করছো, তার লগতে যোগেন্দ্র যাদব উপস্থিত আছে, কর্মী উপস্থিত আছে। উল্লেখ করেছে যে অফলামুখ ঘাটত উপস্থিত হব, অফলামুখ ঘাটত উপস্থিত হওয়ার পিছতে আউনিয়াতি সত্রলে যাব, তার পূর্বে অকমান রোড শো আছে, কিছু খোজ কাঢ়িব গান্ধীয়ে। চাও জেং জয়রাম রমেশ আর সাংসদ গৌরব গগৈয়ে একেলগে সংবাদ মেল সম্বোধন করব আজ দ্বিতীয় দিন, একেলগে সংবাদ মেল সম্বোধন করব আজ দ্বিতীয় দিনের কার্যসূচী বা ক্রিয়া প্রতিক্রিয়াক লৈ যিদৰে ৰাইজ সহাৰি দিছে বা আৰু কি কি কাৰ্যসূচী ৰাখিব সেই সকলোখিনি লৈ তেওঁলোকে দ্বিতীয় দিনের কার্যসূচী সামৰি এখন সংবাদ মেলৰ আয়োজন করব। এয়া রাহুল গান্ধী, সাংসদ গৌরব গগৈ, প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰা, পুনৰ দেখুৱাইছো কে চি বেণু উপস্থিত আছে। রাহুল গান্ধীর এই ভারত জোড়ো ন্যায় যাত্রা আমি যদি কওঁ, এটা কথা কব লাগিব যে উত্তর পূবর, উত্তর পূবর যে ভৌগোলিক বৈচিত্র্য, উত্তর ভৌগোলিক অবস্থা জোড়ো ন্যায় যাত্রা বৈচিত্র্যটা দিছে সেই যাত্রা আমাৰ জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকাৰ জৰিয়তে সামগ্ৰিক পৰিৱেশ পোনপটীয়াভাৱে আমি দেখুৱাই আছোঁ। ইতিমধ্যে মাজুলীলৈ ৰাওনা হৈছে ৰাহুল গান্ধী আৰু কংগ্ৰেছ নেতৃত্ব। মাজুলীত আজি কাৰ্যসূচী, গতিকে মাজুলীবাসীৰ ৰাইজে কেনেধৰণে সঁহাৰি আগবঢ়ায় এই ভাৰত জোড়ো ন্যায় যাত্ৰাৰ প্ৰতি যথেষ্ট মন কৰিবলগীয়া হ'ব বা সকলোৰে দৃষ্টি এই বিষয়টোৰ ওপৰত নিবদ্ধ হৈ আছে। আৰু ইতিমধ্যে পুৱাই যাত্ৰা আৰম্ভ কৰিছে ৰাহুল গান্ধীয়ে, লগত আছে এ পি চি চিৰ সভাপতিগৰাকী, কেইবাগৰাকীও সাংসদ উপস্থিত আছে। গতিকে কালিৰ দিনটোৰ পাছত আজিৰ দিনটোৰ এই যি কাৰ্যসূচী, মাজুলীত গৈ সত্ৰ পৰিদৰ্শন কৰিব আৰু তাৰ সমান্তৰালকৈ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীৰ সৈতেও তেখেতে বাৰ্তালাপ কৰিব, আলোচনাত মিলিত হ'ব। গতিকে সেই আলোচনাত কেনেসমূহ বিষয়ে প্ৰাধান্য লাভ কৰে কিয়াও মন কৰিব লগা হ'ব। আৰু লোকসভা নিৰ্বাচন আহি আছে, তাৰ প্ৰাক মুহূৰ্তত চৌদিশে আচলতে যি এই যাত্ৰা আৰম্ভ কৰিছে ৰাহুল গান্ধীয়ে, গতিকে যথেষ্ট তাৎপৰ্য বহন কৰিছে। পুনৰ গৈছোঁ আমি অমৰেন্দ্ৰ ডেকাৰ কাষলৈ। চাওক, রাহুল গান্ধীর এই যে ভারত জোড়ো ন্যায় যাত্রা, সেই ভারত জোড়ো ন্যায় যাত্রার মাজতে মই ইতিমধ্যে উল্লেখ করছো অসমৰ ভৌগোলিক পরিস্থিতি, উত্তর পূর্বর ভৌগোলিক অবস্থানে বৈচিত্রতা দিছে ভারত জোড়ো ন্যায় যাত্রা। তার সমান্তরালকে অতি গুরুত্বপূর্ণ কথা, রাম মন্দির প্রতিষ্ঠা করবলে গৈ আছে, যদিও বিজেপিয়ে কটাক্ষ করে কৈ আছে যে কংগ্রেস করবাত রামৰ বিরোধী, কিন্তু আজি যখন নাও, যখন নাওত ভারত জোড়ো ন্যায় যাত্রায় আগবাড়িছে রাহুল গান্ধী, আপনাদের লক্ষ্য করব সেই নাওতে আছে রামৰ পরম ভক্ত জয় হনুমানৰ ফটো। আৰু এই হনুমানৰ ফটো ইচ্ছা কৰিয়েই তেওঁলোকে তাত লগাই লৈছে নে আগৰ পৰা আছে সেয়া বুজা নাযায়, কিন্তু অতি এটা তাৎপৰ্যপূৰ্ণ কথা, সমুখত ৰামৰ প্ৰিয় ভক্ত হনুমানৰ পতাকা লৈ এই ভাৰত জোড়ো ন্যায় যাত্ৰা আগবাঢ়িছে নিমাতি ঘাটৰ পৰা অফলামুখ ঘাটলৈ। সমুখত ৰাহুল গান্ধী, তার সম্মুখতে আছে এই বিশেষ পতাকাখন। হয়, আমি দেখুৱাই আছো ব্ৰহ্মপুত্ৰৰ বুকুৱেদি ইয়াৰ যাত্ৰা অব্যাহত ৰাখিছে ৰাহুল গান্ধী আৰু কংগ্ৰেছ নেতৃত্বই। আৰু এই আজি লক্ষ্যস্থান হৈছে মাজুলী, গতিকে মাজুলীত আজি কাৰ্যসূচী ৰাখি কেনেধৰণেৰে ৰাইজক আশ্বস্ত কৰিবলৈ প্ৰয়াস কৰে ৰাহুল গান্ধী, সেয়া যথেষ্ট মন কৰিবলগীয়া, লক্ষণীয় হিচাপে বিবেচিত ইতিমধ্যে হৈছে। কালিৰ দিনটোৰ প্ৰেক্ষাপট যদি আমি চাওঁ, আমগুৰিত যিখন
সভা অনুষ্ঠিত করা হৈছিল তাত রাইজৰ জেনে ধৰণৰ সহাৰি আখা কৰা হৈছিল কংগ্ৰেছ নেতৃত্বৰ ফলৰ পৰা কিন্তু সেই সহাৰি দেখিবলে পোৱা নগল আমি পুনৰ অমৰেন্দ্ৰ ডেকা কাখলে গৈছো সিম্পি এইখিনি মুহূৰ্তত নাওৰিয়াৰ হৈতে কথা পাতিছে নাওৰিয়াৰ হৈতে বাৰ্তালাপত জড়িত হৈছে ৰাহুল গান্ধী তেওঁ নিজে সম্মুখলৈ বিপদজনক স্থান কিন্তু সেই বিপদজনক স্থানলৈ উঠি আহিছে যিসকল নাওৰীয়া আছিলে যিয়ে এই নাওখন লৈ গৈছে তেওঁলোকৰ সৈতে বাৰ্তালাপত মিলিত হৈছে ৰাহুল গান্ধী মত বিনিময় কৰিছে নাওৰীয়াৰ সৈতে পোনপটীয়াকৈ দেখুৱাইছো চিম্পি অফলামুখ ঘাট পাবলৈ আৰু কিছু সময় বাকী আৰু এই মুহূৰ্তত আমি পুনৰ দেখুৱাইছোঁ মাজুলীলৈ যাত্ৰা কৰা এই বিশেষ নাওখন য'ত ৰাহুল গান্ধী আছিলে ৰাহুল গান্ধী কিছু বিপদজনক স্থানলৈ য'ত আচলতে নাৱৰীয়াসকল থাকে বা তেওঁলোকে সন্মুখৰ পৰা যিসকলে বাট দেখুৱাই লৈ গৈ থাকে তেওঁলোকে থাকে আৰু নাৱৰীয়াসকলৰ সৈতে এতিয়া ৰাহুল গান্ধীয়ে এইদৰে মত বিনিময় কৰিছে চিম্পি হয় অমৰেন্দ্ৰ ডেকা আৰু এটা কথা ক'ব লাগিব ৰাহুল গান্ধীয়ে এই মুহূৰ্তত আমি যি দেখিছোঁ যে মহাবাহু ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক দৃশ্য সেই দৃশ্য কিন্তু উপভোগ কৰিছে আৰু ইতিমধ্যে দৰ্শকসকলেও দেখিছে যে নাওৰীয়াৰ সৈতে কথা পাতিছে গতিকে সেই কথাখিনিত হয়তো মহাবাহুৰ সৌন্দৰ্যৰ কথা মহাবাহুৰ বিশালতাৰ অনুমান লৈছে বুলি আমি এই মুহূৰ্তত ঠাৱৰ কৰিছোঁ আৰু এয়া দৃশ্যপট আমি দেখুৱাই আছোঁ পোনপটীয়াভাৱে এয়া যাত্ৰা আৰম্ভ কৰিছে মাজুলীলৈ বুলি আৰু কেইটামান মুহূৰ্তৰ পাছতেই মাজুলীত গৈ উপস্থিত হ'ব যিসমূহ কাৰ্যসূচী ৰাখিছে সেই কাৰ্যসূচীসমূহ পৰ্যায়ক্ৰমে তেওঁ আগবঢ়াই নিব এয়া আই পি চি চিৰ সভাপতি ভূপেন বৰাও আহিছে ৰাহুল গান্ধীৰ কাষলৈ কৈছোঁৱে বাৰে বাৰে কৈছোঁ যে যথেষ্ট তাৎপৰ্য বহন কৰিছে এই বিশেষ ন্যায় যাত্ৰাই ভাৰত জোৰ যাত্ৰাই যদিও বা পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনত বৰ বিশেষ এটা প্ৰভাৱ পেলাব নোৱাৰিলে কিন্তু আশা কৰা হৈছে হয়তো লোকসভা নিৰ্বাচনত কংগ্ৰেছ নেতৃত্বই এটা ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ব এই আশালৈয়ে যিহেতু যদিও বা কোৱা হোৱা নাই যে এয়া নিৰ্বাচনী এক প্ৰকাৰ ৰণনীতি কিন্তু আওপকীয়াকৈ সকলোৱে বুজি উঠিছে লোকসভা নিৰ্বাচনৰ আগত যাতে ৰাইজক আশ্বস্ত কৰিব পাৰি ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিব পাৰি তাৰ বাবে দলটোৱে চলাই আছে চেষ্টা আৰু শাসকীয় দলৰ কথা যদি কওঁ শাসকীয় দলেও ইটোৰ পাছত সিটো তেওঁলোকে কাৰ্যসূচী লৈছে বিশেষকৈ সন্মুখত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা গতিকে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক মুহূৰ্তত অসমত থাকি অসমৰ জনগণৰ সৈতে বাৰ্তালাপ কৰি অসমৰ জনগণৰ সমস্যাৰ বুজ লৈ যি ন্যায় যাত্ৰা আৰম্ভ কৰিছে কালিৰে পৰা ৰাহুল গান্ধীয়ে আৰু সকলোৰে দৃষ্টি নিবদ্ধ থাকি বিভিন্ন ক্ৰিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কিন্তু তাৰ মাজতো ৰাহুল গান্ধী আজি মাজুলীলৈ গৈ আছে এয়া মাজুলীত উপস্থিত হৈ মাজুলীৰ কাৰ্যসূচীসমূহত অংশগ্ৰহণ কৰিব সত্ৰপীঠ মাজুলীৰ যিসমূহ আচলতে কৃষ্টি সংস্কৃতি হয়তো সেয়া বুজ ল'ব বা মাজুলীবাসীৰ যি দীৰ্ঘদিনীয়া সমস্যা কাৰণ বাৰে বাৰে কোৱা হয় যে ভোট বেংকৰ স্বাৰ্থত ব্যৱহাৰ কৰা হয় নেকি মাজুলীবাসীক এনেধৰণেৰে বিৰোধীয়ে কিন্তু টাৰ্গেট কৰে শাসকীয় পক্ষ গতিকে সেইখিনিৰো হয়তো এটা বুজ ল'বলৈ চেষ্টা কৰিব গতিকে এই সামগ্ৰিক দিশ সন্দৰ্ভত সকলোৱে দৃষ্টি নিবদ্ধ হৈ থাকি বৰ্তমান মুহূৰ্তত মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুৱে এয়া যাত্ৰা অব্যাহত ৰাখিছে ৰাহুল গান্ধীয়ে লগত আছে এ পি চি চিৰ সভাপতিগৰাকী উপদলপতিগৰাকী আছে তাৰ সমান্তৰালকৈ কেইবাগৰাকীও সাংসদ আছে বিধায়ক আছে গতিকে এই যি দীঘলীয়া আচলতে এক প্ৰকাৰ যাত্ৰা বা এক সবল নেতৃত্বলৈ মাজুলীলৈ গৈছে গতিকে মাজুলীত ৰাইজৰ সঁহাৰি কি হ'ব সকলোৰে তাত মন কৰিবলগীয়া দিশটো বিবেচিত হৈ আছে আমি কৈছোঁ যে দীৰ্ঘদিনীয়া মাজুলীৰ বিভিন্ন ধৰণৰ সমস্যা আছে সেই সমস্যাসমূহ সমাধানৰ বাবে কেনেধৰণে আজি ৰাহুল গান্ধীয়ে আশ্বাস প্ৰদান কৰে বা সত্ৰপীঠ মাজুলীৰ যি কৃষ্টি সংস্কৃতি সেই সন্দৰ্ভত কি ব্যাখ্যা আগবঢ়ায় সত্ৰাধিকাৰগৰাকীৰ সৈতে বাৰ্তালাপত কেনেধৰণৰ দিশসমূহ আলোচনা কৰে আৰু এই সামগ্ৰিক কাৰ্যসূচীৰ লৈ আমি পোনপটীয়াভাৱে আপোনালোকক জনাবলৈ চেষ্টা কৰিম।